নমস্কাৰ, মই উতলম ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। আকৌ বিতৰ্কৰ মাজত সোমাই পৰিছে জুবিন গাৰ্গ। সাধাৰণতে যিকোনো বিতৰ্কৰ আৰম্ভণি কৰে জুবিন গাৰ্গে, কিন্তু এইবাৰ জুবিন গাৰ্গে নিজে বিতৰ্ক আৰম্ভ কৰাৰ পূৰ্বে আনে বিতৰ্ক আৰম্ভ কৰিছে। জুবিন গাৰ্গে শেহতীয়াভাৱে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰিছে, বিভিন্ন মঞ্চত এই বিষয়ে বক্তব্য ৰাখিছে, ফেচবুকত তেওঁ এই বিষয়ে তেওঁৰ বক্তব্য উপস্থাপন কৰিছে, প্ৰায়বোৰ মঞ্চতে তেওঁ এই বিষয়ে মাত মাতিছে। এনেখিনি সময়তেই ফেচবুকত আন এটা আপডেট দেখা গৈছে, লামডিঙৰ পৰা আপডেট দিয়া গৈছে আৰু একাংশ লোকে সমৰ্থন জনাইছে। তথাকথিত, আমি নাজানো ফেচবুকতে সঁচা নে মিছা, বঙালী সম্প্ৰদায়ৰ একাংশ লোকে জুবিনক সমালোচনা কৰি কৈছে যে জুবিন গাৰ্গে 20 মে'ত লামডিঙত যি অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া আছিল, বিহু অনুষ্ঠানত পৰিৱেশন কৰিবলগীয়া আছিল, সেই অনুষ্ঠানত যাতে জুবিনক বৰ্জন কৰা হয়, জুবিনক যাতে মতা নহয়, ইয়াক লৈ যথেষ্ট বিতৰ্কৰ সূচনা হৈছে। অৱশ্যে লামডিঙৰ উদ্যোক্তাসকলে আজি সন্ধিয়া পৰ্যন্ত তেওঁলোকৰ সভা অনুষ্ঠিত কৰি সিদ্ধান্ত লৈছে যিকোনো পৰিস্থিতিত জুবিন গাৰ্গক মতা হ'ব। এনেধৰণৰ আপডেট ফেচবুকত জুবিনৰ বিৰোধিতা কৰি তেওঁলোকে দিয়া নাই, কিন্তু এনেধৰণৰ উচতনিমূলক বিষয়বস্তু ফেচবুকত বা ছ'চিয়েল নেটৱৰ্কিং ছাইটত কোনে দিছে, উদ্দেশ্য কি, তেওঁলোকে এনেধৰণে প্ৰতিপন্ন কৰিব বিচাৰিছে নেকি যে জুবিন গাৰ্গ আচলতে বঙালী বিদ্বেষী। জুবিন গাৰ্গৰ কথা যিসকলে জানে তেওঁলোকে জনা উচিত যে জুবিন গাৰ্গ অসমত যিদৰে জনপ্ৰিয় তাতকৈ কোনো গুণে কম পশ্চিমবংগত জনপ্ৰিয় নহয়। আজিকালি বাংলা ভাষাৰ প্ৰায়বোৰ ছবিতে জুবিন গাৰ্গে গীত পৰিৱেশন কৰে, বেংগলত বিভিন্ন অনুষ্ঠান পৰিৱেশন কৰে জুবিন গাৰ্গে, কিন্তু সেইজন জুবিন গাৰ্গক বঙালী বিদ্বেষী এটা ধাৰণা দিবলৈ চেষ্টা চলাইছে এটা চক্ৰই। আৰু এই চক্ৰটোৰ এই বক্তব্যৰ লগে লগে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু এই চক্ৰটোৰ আঁৰত কোন আছে, ইয়াৰ লগত ৰাজনৈতিক অভিসন্ধি জড়িত আছে নেকি, যে যিহেতু বিজেপিয়ে আইনখনৰ সমৰ্থন বিচাৰিছিল, ইয়াৰ বিপৰীতে জুবিনে ইয়াৰ বিৰোধিতা কৰিছে, এই ঘটনাৰ সৈতে বিজেপি কোনোবা জড়িত নেকি, এই প্ৰশ্নটো আহিছে, কিন্তু বিজেপিৰ নাম ইয়াত উত্থাপন হোৱা নাই। এই অনুষ্ঠানলৈ আমি বিতংভাৱে আলোচনা কৰিম। এই অনুষ্ঠানলৈ বিজেপিৰ প্ৰতিনিধিকো আমি আমন্ত্ৰণ জনাইছিলোঁ, যদিও বিজেপিয়ে এই বিষয়বস্তুত অংশগ্ৰহণ কৰাৰ পৰা বিৰত থকাৰ সিদ্ধান্ত ল'লে। বিজেপিয়ে অৰ্থাৎ আহি যে এয়া বেয়া কাম কৰিছে বুলি ক'বলৈ তেওঁলোকে হয়তো সাহস নহ'ল বা ইচ্ছা প্ৰকাশ নকৰিলে। দৰ্শকৰ ক্ষেত্ৰত আৰম্ভণিতে জনাওঁ যে বিজেপিৰ প্ৰতিনিধিয়ে এই স্পষ্টবাক অনুষ্ঠানত আজি অংশগ্ৰহণ কৰাৰ পৰা বিৰত থাকিল। প্ৰশ্ন হৈছে, জুবিন গাৰ্গৰ কণ্ঠ ৰোধ কৰিবলৈ কোনোবাই চেষ্টা চলাইছে নেকি? জুবিনক নিষিদ্ধ কৰিবলৈ চেষ্টা চলাইছে লামডিঙৰ একাংশ লোকে, জুবিনক বঙালী বিদ্বেষী বুলি ধাৰণা দিবলৈ চেষ্টা চলাইছে। কিন্তু প্ৰথমেই আমি দেখুৱাই ল'ব বিচাৰিছোঁ জুবিনে বিভিন্ন সময়ত আচলতে কি ধৰণৰ মন্তব্য কৰিছিল নাগৰিকত্ব সংক্ৰান্তত, আমি দেখুৱাব বিচাৰিছোঁ। 20 টকা প্ৰগ্ৰাম আছে, লামডিঙত 20 টকা প্ৰগ্ৰাম আছে, প্ৰগ্ৰামটো আছিলে, আপুনি এটা ধোঁৱা ওলাইছে যে আপোনাৰ তাত মানে বেংগলী মানে প্ৰগ্ৰাম কৰিব নিদিয়ে। প্ৰথম কথা, এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ, অকল মই নহয় সমগ্ৰ অসমবাসীয়ে কৰিছে, বিভিন্ন ধৰক সংগঠন সকলোৱে কৰিছে। ইয়াত আমাৰ অসমীয়া জাতিৰ সত্তা তাত জীয়াই ৰখাটো এটা বিপদজনক পৰিস্থিতি আহি পৰিছে, আমি চবে বুজি পাব লাগিব। আৰু আজি যিটো হিয়াৰিং আছিলে তাত মই থাকিব নোৱাৰিলোঁ, কাৰণ মই বাহিৰত আছিলোঁ, বাহিৰৰ পৰা আহি পালোঁ গুৱাহাটী, আহি পাই আকৌ মই ৰাতি বহি আপোনালোকক মোৰ এইখিনি মোৰ ভাষ্যখিনি মই দিছোঁ, আপোনালোকে বুজি পাব। 1971 চনৰ আগলৈকে আমি যিখিনি প্ৰব্লেম ফেচ কৰিছোঁ, আমি বাংলাদেশী সমস্যা লৈ তাক লৈ বহুত যুদ্ধ গ'ল, বহুত মানুহৰ পৰিশ্ৰম গ'ল, বহুত মানুহৰ তেজ গ'ল, সেইখিনি আমি ইফালে যাবলৈ দিব নোৱাৰোঁ। গতিকে মই ৰাজ্য চৰকাৰ, কেন্দ্ৰ চৰকাৰ সকলোকে অনুৰোধ জনাইছোঁ, আকৌ এবাৰ ভাবি চাওঁ কথাটো, এই ধৰ্ম সম্প্ৰদায় লৈ বাংলাদেশীৰ যি নীতি তেওঁলোকে বনাইছে তাক সলনি কৰক, নহ'লে আমি চব একত্ৰিত হৈ আছোঁ, গোটেইবিলাক আছোঁ, এতিয়া ভালকৈ কৈছোঁ, নহ'লে আৰু বিপ্লৱ হ'ব, আৰু সেই বিপ্লৱৰ কাৰণে আপোনালোক সাজু হওক। সমগ্ৰ অসমবাসীক আহ্বান জনাইছোঁ, একেলগে থাকক এই সংকটময় পৰিস্থিতিত, আমি এই যুদ্ধ জিকিব লাগিব। মানুহৰ মনবোৰ অলপ বেয়া হৈ আছে ন, সবরে খংও আছে বহুত, মোৰ আটাইতকৈ বেছি খং উঠি আছে, কম নেকি বা, মইতো ক'লে চিধা চিধি কওঁ, এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবা এখন দিছে যে, এখন ফালি পেলাই দিলে হ'ল, উই ডণ্ট নিড ইট, ঘণ্টা কাকো খাতি নকৰোঁ। আৰু যি চৰকাৰে নহওক, কংগ্ৰেছ হওক বিজেপি হওক,
টুপি এটা পিন্ধাই দিলে বুলি নিপিন্ধো, আমি আমি নিজৰ টুপি পিন্ধো, আৰু তাতকৈ আমাৰ ডাঙৰ টুপি আছে, জাপি আছে, দৰকাৰ হ'লে আমি পিন্ধাই দিম। জুবিনে মঞ্চত তথা ফেচবুক জৰিয়তে এনেধৰণৰ আহ্বান জনাইছিল। ইয়াৰ লগে লগে একাংশ ফেচবুকত একাংশ লোকৰ জুবিনৰ বিৰুদ্ধে বিভিন্ন বক্তব্য সম্প্ৰচাৰ হৈছে আৰু জুবিনক লামডিঙত 20 মিনিট অনুষ্ঠান পৰিৱেশন কৰিব নালাগে বুলি মন্তব্য কৰিছে। জুবিনক বঙালী বিদ্বেষী বুলি কৈছে, কিন্তু উদ্যোক্তাসকলে জুবিনক মাতিব আৰু জুবিনে লামডিঙত অনুষ্ঠান পৰিৱেশন কৰিবই। আচলতে অসমীয়াৰ বঙালীৰ সংঘাত সৃষ্টিৰ বাবে কোনোবাই চেষ্টা চলাইছে নেকি? এইটো এটা সাধাৰণ ঘটনা নে এইটো ডাঙৰ ঘটনা? এই বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে আলোচনা কৰিম। আমাৰ ষ্টুডিঅ'ত কংগ্ৰেছৰ হৈ তেওঁলোকৰ প্ৰতিনিধি দুৰ্গা দাস বড়ো উপস্থিত আছে, আমাৰ লগত জ্যেষ্ঠ কণ্ঠশিল্পী জে পি দাস ডাঙৰীয়া উপস্থিত আছে, আমাৰ লগত সমগ্ৰ বিষয়টো নিৰপেক্ষভাৱে বিশ্লেষণ কৰিবলৈ বিশেষকৈ ছ'চিয়েল নেটৱৰ্কিং ছাইটত যথেষ্ট এক্টিভ হৈ থকা চিকিৎসক ডক্টৰ শুভকিংকৰ গোস্বামী আছে, আৰু জুবিন গাৰ্গৰ অন্যতম ফেন ক্লাবৰ সদস্য অজয় ফুকন আমাৰ লগত আছে। আমি সকলোকে স্বাগতম জনাইছোঁ। যে মই প্ৰথমে দুৰ্গা দাস বড়োৰ কাষলৈ যাব বিচাৰিছোঁ, যে এনেধৰণৰ ফেচবুকত পোষ্ট, এটা পোষ্ট নহয়, এটা পোষ্ট বুলি ক'লে ভুল হ'ব, 2-3-4-5 পোষ্ট হ'ল যাক লৈ পেলাই যথেষ্ট বিতৰ্ক হ'ল, যে এইবোৰ ঘটনাৰ উদ্দেশ্য কি? জুবিনক সন্মুখত ৰাখি অসমীয়া আৰু বঙালীৰ মাজত বিদ্বেষ বাক সৃষ্টি কৰাৰ কোনোবাই প্ৰয়াস কৰিছে নেকি? ফেচবুকৰ যিটো বক্তব্য, সেই বক্তব্যখিনি চালে বুজা যায় যে লক্ষ্য আৰু উদ্দেশ্য বেলেগ, স্পষ্ট, তাত কোনো কথা নাই। সেই মানসিকতাৰ যিজন ব্যক্তিয়ে কৰিছে, এটা চৌমুটো কেছ লৈ প্ৰথমে এডমিনিষ্ট্ৰেশ্যনত তেওঁক গ্ৰেপ্তাৰ কৰা ব্যৱস্থাটো কৰিব লাগে, মই আৰম্ভণিতে কৈ থৈছোঁ। লক্ষ্য আৰু উদ্দেশ্য আছে, লাখ লাখ মানুহে এই আইনখনৰ বিৰোধিতা কৰিছে, কোনোবাই ক'ৰবাত সমৰ্থন কৰিছে, কিন্তু তাৰ মানে এইটো নহয় যে দুটা জনগোষ্ঠীৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি হ'ব লাগে, এইটো আমি কোনোদিন বিচৰা নাই। লামডিঙৰ যি শান্তি বিঘ্নিত কৰিব পৰা এক পৰিস্থিতিৰ কিছুমানে তৈয়াৰ কৰিব বিচাৰিছে, তেওঁলোকলৈ মোৰ আহ্বান, যিসকল নিজকে হিন্দু বেংগলী বুলি ভাবে, আচলতে যিখন আইন তাত ক'তো হিন্দু বেংগলী শব্দটো নাই, হিন্দু শব্দটো আছে। কোনোবাই যদি লেতিয়াই লয় মই হিন্দু বড়ো, মই হিন্দু বেংগলী, মই হিন্দু নেপালী, মই হিন্দু বিহাৰী, তেনেকুৱা যদি কোনোবাই নিজে লেতিয়াই লয় তেতিয়াহ'লে আমাৰ ক'বলগীয়া তাত একো নাই। এতিয়া দীঘলীয়া দিন ধৰি ইয়াত যিসকল হিন্দু বেংগলী লোক আছে, অসমত বসবাস কৰি আছে, আমি জন্মৰ পৰা আমাৰ প্ৰায় 3-4 বছৰ বয়স হ'বলৈ হ'ল, আমাৰ লগত একেলগে জন্ম কৰা তৰুণ ৰয়, অৰুণ ৰয়, তমাল ৰয়, আমি কোনোদিনে তেনেকুৱা ভবা নাছিলোঁ। এতিয়া তৰুণে এতিয়া মোক কয়, লগ পালে মোৰ লগত একেলগে পঢ়া তৰুণ ৰয়ে মোক লগ পালে কয়, দুৰ্গা এতিয়া নতুনকৈ আমি বাংলাদেশী হ'লোঁ, বিজেপিয়ে আমাক নতুনকৈ বাংলাদেশী বনালে। তেওঁৰ মন্তব্যটো মই কৈছোঁ, এই যে কথাবিলাক হৈছে আজিৰ দিনটোত, কোনোদিনে তেখেতসকলক আমি বাংলাদেশী ভবাও নাই, আখ্যাও দিয়া নাই, কিন্তু এই বিলখনৰ জৰিয়তে তেওঁলোকে যিটো এটা সৃষ্টি কৰিব বিচাৰিছে, বিশেষকৈ এটা ৰাজনৈতিক দলে পোনপটীয়াকৈ তেওঁলোকৰ ডকুমেণ্টটো আছে, মেনিফেষ্টোটো আছে, গতিকে তেওঁলোকে যিটো তৈয়াৰ কৰিছে সেইটো গৈ গৈ শিল্পী, এই ঘটনাৰ সৈতে বিজেপিৰ কোনো সমৰ্থক বা বিজেপিৰ মানুহ জড়িত থাকিব বুলি আপুনি আশংকা ব্যক্ত কৰিছে? একো আচৰিত কথা নহয়, কিন্তু মই এই কথাটো ক'ব বিচাৰিছোঁ, প্ৰথম আইডেণ্টিফাই যিহেতু মানুহজন হোৱা নাই, মই এটা ৰাজনৈতিক দলক এই মুহূৰ্তত একিউজ কৰিব নোৱাৰোঁ, এইকাৰণে আইডেণ্টিফাই যিহেতু হোৱা নাই মানুহজন, গতিকে মই আপোনাক খুব চেঞ্জিটিভ কথা এটা কৈছোঁ, আমাৰ কেতিয়াবা মিডিয়াটো হয়, কোনোবা ৰাজনৈতিক দলৰো হয়, অৰাজনৈতিক সংগঠনৰো ডাঙৰ কিছুমান ভুল হয়, যেনে NDFB বুলি কোৱাৰ লগে লগে বড়ো উগ্ৰপন্থী, কাৰ্বি আংলৰ কিবা এটা হ'ব কাৰ্বি উগ্ৰপন্থী, এতিয়া আলফাক কোনোদিন অসমীয়া উগ্ৰপন্থী বুলি কোনো কিন্তু কোৱা নাই। ঠিক, গতিকে এই যে আমাৰ যিটো মানসিকতা, যদি বঙালী মানুহ এজন হয় তাক বঙালী উগ্ৰপন্থী তেনেকুৱাটো নহয়, চুৰ এজন যদি কোনোবা বেয়া মানুহ চুৰ হয় তেওঁক যদি সেই গোষ্ঠীটোক বা জনগোষ্ঠীটোক ধৰি পেলাই কোৱা হয়, এই কথাবিলাকে কেতিয়াবা এখন সমাজত বিশৃংখলতাৰ সৃষ্টি কৰে। মই কৈছোঁ সেইকাৰণে আৰম্ভণিতে পুলিচে খুব ইমিডিয়েটলি, মই আৰম্ভণিতে এইটোকে কৈছোঁ, শিল্পীসকলৰ আমি এই অনুষ্ঠানৰ পৰা কেতিয়াও নকওঁ যে এই ঘটনাৰ সৈতে বিজেপি জড়িত বুলি কোনো ক্ষেত্ৰত ক'ব নোৱাৰি, কিন্তু দৰ্শকৰ ক্ষেত্ৰতে জনাওঁ যে বিজেপিক স্পষ্টীকৰণ দিবলৈ বা বিজেপিক এই ক্ষেত্ৰত তেওঁলোকে সজোৰে প্ৰতি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ ইয়াত স্থল আছিল, এইখন মঞ্চত তেওঁলোকক আমন্ত্ৰণ জনাইছিলোঁ, কিন্তু এই বিষয়টোৰ ওপৰত তেওঁলোকে অংশগ্ৰহণ নকৰে বুলি প্ৰত্যক্ষ বা পৰোক্ষভাৱে বিজেপিৰ ফালৰ পৰা মিডিয়া চেলৰ পৰা আমাক জনোৱা হ'ল, যাৰ বাবে এই অনুষ্ঠানত বিজেপিৰ কোনো প্ৰতিনিধি নাই, গতিকে বিজেপিৰ ফালৰ পৰা
কোনো ব্যাখ্যা আগবাব নাযাব। বিজেপির যোরহাট গোটে কেইদিনমানৰ পূৰ্বে দেখা গৈছিল প্ৰস্তুতি পৰাশৰ বিৰুদ্ধে এখন ফটো লগাই পেলাই প্ৰস্তুতি পৰাশৰ চৰিত্ৰ বা তেওঁলোকৰ নাৰী সংক্ৰান্তীয় যথেষ্ট বিৰূপ মন্তব্য কৰিছিল, এইবাবেই যে প্ৰস্তুতি পৰাশৰে আন দহজনৰ সৈতে গৈ যুটীয়া সংসদীয় কমিটিৰ ওচৰত গৈ নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছিল। গতিকে বিজেপিৰ কোনো এটা এনে মানসিকতা থাকিব পাৰে, সেয়েহে হয়তো এতিয়া বিজেপি জড়িত নেকি বুলি কোনোবাই সন্দেহ প্ৰকাশ কৰিছে। ডক্টৰ শুভকিংকৰ গোস্বামী, যে ফেসবুকের একটা ঘটনাক লো এজনে লিখা একটা পোস্ট নয়, সেই পোস্টের উপর ব্যাপক চর্চা হয়েছে, বহুতে সমর্থন জানাইছে, বহুতে বিরোধিতা করেছে, চলি আছে। আর এনে পরিস্থিতি হয়েছে যে লামডিঙত ইয়াক লৈ পেলাই বৈঠকের আয়োজন করে আজি শান্তি কমিটির বৈঠক অনুষ্ঠিত করবলে, যত আরক্ষীর পর আরম্ভ করে বিভিন্ন শ্রেণীর লোক আহি পেলায় জুবিনক সমর্থন জানায়। 20 মে'ত জুবিনক তেওঁলোকে আমন্ত্রণ জানাতো কৈছে আমি মাতিমেই। গতিকে এই ঘটনা সংক্রান্ত কি কয়? আসলে কি, কিছুদিন আগলৈকে যেটো সোশ্যাল সাইট, সোশ্যাল মিডিয়া, ফেসবুকৰ ইমান বেছি গুরুত্ব নাছিল, কিন্তু এতিয়া দেখা গৈছে ফেসবুকৰ যথেষ্ট গুরুত্ব। এজন মানুহে কোনোবা এজন, মই এইবিলাক দুর্বৃত্ত বুলিয়ে কম, এইবিলাক যিকোনো ধৰণৰ সমাজত যেতিয়া বিশৃঙ্খলা সৃষ্টি কৰিব খোজে তেওঁলোক দুর্বৃত্তযোগ্য। তেওঁলোকে যেতিয়া কিবা এটা কথা কয়, এই কথাটোত আচলতে বিশেষ গুরুত্ব দিবলগা বিশেষ কথা নাছিল, কারণ জুবিন যদিহে অন্য এজন কথা হলে বেলেগ কথা, জুবিন নিজে এটা জাতীয় অনুষ্ঠান হয়ে গেছে। এটা জুবিনৰ বিরুদ্ধে যদি কিবা এটা কোনোবাই কয় সোশ্যাল মিডিয়াত, তেতিয়া কথাটো গুরুত্ব দিবলগীয়া কথা একফালৰ পৰা। এই গুরুত্ব দিবলগীয়া কথাটোত যদি ইনফ্লামেটরি কিছুমান কথা যদি আহি যায়, যদি ধৰক বিস্ফোরক কিছুমান কথা যদি আহি যায়, তেতিয়া সেইখিনি কথাত আৰু বেছি গুরুত্ব দিব লাগিব। কিন্তু দুর্ভাগ্যজনকভাবে এই শেহতীয়াভাবে অসমত যিখিনি পরিস্থিতি বিরাজমান কৰিছে, সেই বিরাজমান কৰা পরিস্থিতিখিনি কোনোবাই ডাইভার্ট কৰিব কাৰণে চেষ্টা কৰিছে, এইটো স্পষ্ট কথা। গতিকে আসলতে এই গোটেই ইস্যুটোত বিজেপি হক বা যিসকলে এই যিখন আমাৰ যিখন আইন, সেই আইনখনৰ যিখিনি সমৰ্থন কৰি পেলাই যিবিলাকে কৰিছে কামটো, তেওঁলোকে হয়তো আমাৰ সেই গোটেই ইস্যুটোক যেতিয়া দেখিছে যে গোটেই অসম জ্বলি আছে, বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ আন্দোলনৰ প্ৰচেষ্টা চলি আছে, গতিকে সেই কথাবিলাকক অকণমান ডাইভাৰ্ট কৰিবৰ কাৰণে ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ কোনোবা কোনোবাই কৰি দিয়াটো একো আচৰিত নহয়। কিন্তু সেইগৰাকী ব্যক্তি হয়তো বিজেপি ছাপৰ্টাৰ নহ'ব পাৰে, ঠিক আছে, মই সেইজন ব্যক্তিক নাজানো, তেওঁ এজন দুৰ্বৃত্ত বুলিয়ে গণ্য কৰিছে, আমি কেতিয়াও বিজেপি ছাপৰ্টাৰ বুলি তেওঁ ক'ব বিচৰা নাই। কিন্তু প্ৰশ্নটো হৈছে যে জুবিন গাৰ্গক লৈ তেওঁলোকে তেনেকৈ মন্তব্য কৰিছে, ফেচবুকত তেওঁ মন্তব্য কৰিছে, জুবিন গাৰ্গে ইয়াৰ বিৰোধিতা কৰি থকাৰ কাৰণে মন্তব্য কৰিছে, ইয়াৰ দ্বাৰা প্ৰতীকী চিহ্নভাৱে তেওঁলোকে বুজাব বিচাৰিছে যে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব নালাগে, ইয়াৰ প্ৰতিবাদ কৰাটো, এই আইনৰ বিৰোধিতা কৰাটো ভাল হোৱা নাই। গতিকে এনেধৰণৰ কথাৰ জৰিয়তে আচলতে বঙালী আৰু অসমীয়াৰ মাজতে সংঘাত সৃষ্টি প্ৰয়াস চলিছে নেকি? হয়, সেইটোৱে আচল কথা। আচলতে এটা ছেকশ্যনে, এটা চক্ৰই অহৰহ চেষ্টা কৰি আছে যে যিটো ন্যায্য, যিটো আন্দোলন আগবাঢ়িছে, সেই আন্দোলনক অকণমান বিপথে পৰিচালিত কৰি যাতে অসমীয়াৰ বঙালীৰ মাজত যদি সংঘাত সৃষ্টি কৰিব পাৰি, তেতিয়া গোটেই প্ৰচেষ্টাটো যেন বেলেগ ফালে ডাইভাৰ্ট কৰিব পাৰিব লাগিব। এই এতিয়া আচলতে এই গোটেই ইস্যুটোত লামডিংবাসীৰ কিন্তু বিৰাট ডাঙৰ দায়িত্ব এটা আছে। হয়, কাৰণ কিয়, সেই লামডিঙত যিখন ঠাইত বিহু হয়, সেইখন এই বছৰে প্ৰথম বিহু হোৱা নাই, বহুত বছৰৰ পৰা বিহুখন হৈ আছে, আৰু খুব সুন্দৰকৈ তাতে বিভিন্ন সম্প্ৰদায়ৰ মানুহে, বিভিন্ন ভাষিক মানুহে সেই বিহুত অংশগ্ৰহণ কৰাই নহয় নেতৃত্ব বহন কৰি আহিছে। গতিকে তেতিয়া ইয়াৰ ফলতে ইমান সুন্দৰকৈ আগবাঢ়িছে। গতিকে সেই লামডিঙৰ পৰা যাতে এটা অশুভ বাৰ্তা যাতে কোনোপধ্যে অসমতে, অসমে হওক বা বেলেগলৈ যাতে যাব নোৱাৰে, তাৰ কাৰণে লামডিংবাসীয়ে খুব গুৰুত্ব সহকাৰে কথাটো চিন্তা কৰিব লাগিব। আৰু চিন্তা কৰাৰ লগে লগে মহা 20 তাৰিখে, আৰু যেতিয়া জুবিনেও কৈছে প্ৰশাসনেও সহযোগ কৰিম বুলি কৈছে আৰু গোটেইখিনি হ'ব বুলি কৈছে, আমি আশাৰে বাট চাম যে 20 তাৰিখৰ যিটো অনুষ্ঠান, সেই অনুষ্ঠান সুচাৰুৰূপে হওক। আমি লামডিংবাসীক ইতিমধ্যে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই মুহূৰ্তত কিছু সময়ৰ আগতে তেওঁলোকৰ শান্তি সমিতিৰ এক বৈঠক হৈছিল, কমিটিৰ বৈঠক হৈছিল, কমিটিৰ সিদ্ধান্ত লৈছে যে জুবিন গাৰ্গক অনুষ্ঠানলৈ মতা হ'ব, ইয়াক কোনোবা দুষ্টচক্ৰৰ কাম, আৰু সেই দুষ্টচক্ৰৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ তেওঁলোকেও দাবী জনাইছে, চিনাক্ত কৰিবলৈ কৈছে আৰক্ষীক, দোষীক ধৰা। গতিকে লামডিংবাসীক আমি অনুষ্ঠানৰ ফালে ধন্যবাদ জ্ঞাপন কৰিছোঁ। লামডিঙত জুবিন গাৰ্গ যাবনে নাই সেই বিষয়ে আজি শিৱসাগৰত সোধা হৈছিল, জুবিনে কি কৈছিল আমি দেখুৱাই ল'ব বিচাৰিছোঁ। 20 তাৰিখে প্ৰগ্ৰাম আছে, লামডিঙত 20 তাৰিখে প্ৰগ্ৰাম আছে, প্ৰগ্ৰামটো আছিলে, আপুনি এটা ভুৱা ওলাইছে যে আপোনাৰ তাত মানে বেংগলী মানে প্ৰগ্ৰামটো মানে দিয়ে, ফেচবুকত খুব লিখা লিখি আছে, এনেই কিছুমান এনেই কি কথা নাই, প্ৰগ্ৰাম কৰিব লামডিঙতে থকা, আমাৰ গুৰুঙত থকা ফেচবুকত আপোনাৰ কিবা লিখি আছে প্ৰগ্ৰামটো মানে মই ৰিয়েকশ্যন দিয়া নাই, কিছুমানে এইবিলাক কৰি ভাল পায়, এই তাকে কিবিলাক বিচাৰে কিবিলাক যাব, মই চবৰে মানুহ, মোৰ 20 তাৰিখে প্ৰগ্ৰাম আছে, লামডিঙত 20 তাৰিখে প্ৰগ্ৰাম আছে, প্ৰগ্ৰামটো আছিলে, জুবিন গাৰ্গে এয়া শিৱসাগৰত কৈছে যে তেওঁ এই বিষয়টো গুৰুত্ব দিয়া নাই। জেপি দাস, যে শিল্পীৰ পৰিচয়, মই বঙালী, মই অসমীয়া, এনেধৰণৰ কোনো পৰিচয় নাথাকে, জুবিন গাৰ্গে নিজে অসমীয়া, বঙালী, হিন্দী, বিভিন্ন ভাষাত তেওঁ গীত পৰিৱেশন কৰিছে, আজি জুবিন গাৰ্গক অসমীয়া সজাবলৈ গৈছে ফেচবুকৰ জৰিয়তে যে বঙালীসকলে ইয়াৰ বিৰোধিতা কৰিছে, এনে এক ধাৰণা দিবলৈ চেষ্টা চলাইছে। শিল্পীৰ কিবা অসমীয়া বঙালী কিবা থাকে নেকি? নাথাকে,
এটা গান আছিলে বলরব সাইনি লিখিছিলে, এইটো অসমীয়া হৈছিলে পিছত। সিহঁতে আমাক গান গাব নিদিয়ে, সিহঁতে আই পি টিৰ গান দেই, কিন্তু আমি যে আমাৰ গান গামেই। গতিকে জুবিনক এনেকৈ কোৱা স্বত্বেও জুবিনে কিন্তু 20 তাৰিখে গান গাবই। আৰু এই বস্তুটো মই বেলেগ এফালৰ পৰা এটা কথা ভাবিছোঁ, 60 চনত যেতিয়া আমাৰ বয়স 14-15 আছিলে তেতিয়া এটা ভাষা আন্দোলন হৈছিলে, সেই তেনেকুৱা ধৰণৰ বস্তু এটা কৰিবলৈ চেষ্টা কৰিছে যেন মোৰ লাগে। কাৰণ ভাষা আন্দোলন শ্বিলং ভূপেন দাকো ভূপেন দাৰ কলিকতা ঘৰটো এটেক কৰিছিলে, এই সম্প্ৰদায়টোৱে, কি সম্প্ৰদায় নকওঁ, কাৰণ ভাষা আন্দোলনত অসমীয়া ভাষাটো যেতিয়া ডিক্লেয়াৰ কৰিছিলে অসমীয়া ৰাজ্যিক ভাষা হ'ব, তেতিয়া এই একেটা জাতিয়ে বহুত উৎপাত কৰিছিলে। গতিকে আকৌ সৰু ইছ্যু এটা পাইছে, এইটো সৰু ইছ্যু, মোৰ কাৰণে কোনো ইছ্যুৱে নহয়। এজন শিল্পীক কেতিয়াও গান গাব নোৱাৰে, তেওঁলোকে যদি চৰাই মাতটা বন্ধ কৰিব পাৰে তেতিয়া মই বাবা দিম, ঠিক মাত বন্ধ কৰিব কেতিয়াও নোৱাৰে কাৰো, আৰু জুবিনে গান গাবই। কিন্তু জে পি দাই যিটো কথা কৈছে খুব ৰাইটলি কৈছে, মোৰ খুব ভালকৈ মনত আছে, অসম আন্দোলনৰ সময়ত শ্ৰদ্ধাৰ ভূপেন হাজৰিকা ডাঙৰীয়াই জুয়ে পুৰা 83 বুলি এটা গীত গাইছিল। এই জুয়ে পুৰা 83 গীত গোৱাৰ পিছত সেই গীতটো সংগ্ৰামীসকল নেতৃত্ব লোৱাসকলৰ ইমান পপুলাৰ হৈছিল আৰু সাধাৰণ মানুহো মানে গাব পৰাকৈ সুৰটো গীতটো আছিলে জুয়ে পুৰা 83। আৰু মই প্ৰথম কলিটো চব মিটিঙতে বক্তব্য ৰখাৰ আগত সেই সময়ত মই এই জুয়ে পুৰা 83ৰ প্ৰথম কলিটো মই নিজে গাইছিলো বা কৈছিলো, বক্তব্যত মই ৰাখিছিলো। গতিকে সেই সময়ত ভূপেন হাজৰিকা ডাঙৰীয়াৰ নিচিনা ব্যক্তি এগৰাকীক ৰেহাই দিয়া নাই। আজি যুৱ প্ৰজন্মৰ মইতো কৈছো জুবেন জুবিন গাৰ্গ বৰ্তমান যুৱ প্ৰজন্মৰ ভূপেন হাজৰিকা, গতিকে সেই জুবিন গাৰ্গৰ কণ্ঠ কোনোবা দুজন মানে বন্ধ কৰিব সেইটো কিন্তু অসমত আমিও সহ্য নকৰোঁ, যদিও ৰাজনৈতিক দলৰ মই কৈছো যে প্ৰথম আমি কিন্তু অসমীয়া, অসমৰ মানুহে কোনো জুবিনৰ কণ্ঠ কোনো ৰোধ কৰিব নোৱাৰে। যিটো জে পি দাসে কৈছে চৰাই কণ্ঠ যেনেকৈ কোনো ৰোধ কৰিব নোৱাৰে সেই ডাঙৰ কথা নহয়, কিন্তু কণ্ঠ ৰোধ কৰাটো ডাঙৰ কথা নহয়। কথাটো হৈছে জুবিনক প্ৰতীকী হিচাপে লৈ অসমীয়া আৰু বঙালীৰ মাজত সংঘাত সৃষ্টিৰ চেষ্টা চলোৱা হৈছে। অজয় ফুকন, আচলতে এটা কথা সদায় যে জুবিন গাৰ্গে সদায় কয় যে মোৰ কোনো জাতি নাই, মোৰ কোনো ভাষা নাই, আৰু তাক লৈ এখন চিনেমা কৰি আছে কাঞ্চনজংঘা। আৰু কিন্তু যেতিয়া যে অসম আৰু অসমীয়াৰ অস্তিত্ব ৰক্ষা সংকটত ভুগিব তেতিয়া প্ৰত্যেকজন অসমীয়াই আজি তেওঁ বিদেশত থাকিলেও তেওঁ ওলাই আহিব। আজি কেৱল জুবিন গাৰ্গ বুলি নহয়, আজি অসমৰ প্ৰত্যেকজন শিল্পীয়ে, আমাৰ পৰা গোটেইখিনি সৰু ডাঙৰ প্ৰত্যেকজন শিল্পীয়ে আজি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে এই সংশোধনী আইনখনৰ বিৰোধিতা কৰিছে। কাৰণ কিয়, এই আইনখন যদি হয় তেতিয়া অসমত বহুত বেয়া হ'ব, পৰিস্থিতি বহুত বেয়ালৈ যাব। আৰু প্ৰত্যেকতে এতিয়া আন্দোলন হৈছে, এতিয়া জুবিন দাৰ তাৰ কোনো ব্যতিক্ৰম নহয়, তেওঁ নিজৰ মনৰ কথাখিনি কৈছে আৰু সেই কথাখিনি ৰুদ্ধ কৰিব কোনেও নোৱাৰে। আৰু এনেকুৱা নহয় যে জুবিন গাৰ্গে বঙালী খেদিব বিচাৰিছে বা বঙালীখিনিক বেয়া কিবা কথা কৈছে। আজি জুবিন গাৰ্গে বঙালী গীত গাই ইমান বেছি জনপ্ৰিয় যে ৱেষ্ট বেংগলে হওক বা ইষ্ট বেংগলে হওক ইমান জুবিন গাৰ্গক পূজা কৰে, কিন্তু আজি বেলেগত প্ৰতিক্ৰিয়া নহয়, আজি অসমত থকা দুই এজন হলেও বঙালীয়ে যে আজি মই আকৌ কৈছো যে অজয় ফুকন বঙালী মানুহ বুলি ক'ব নোৱাৰি, অসমীয়াৰ নামত কৰিছে বা দুষ্ট চক্ৰ বা কোনো অপহক দিয়ে, কিন্তু এইখিনি যে সাহস কৰিছে এইটো আটাইতকৈ ডাঙৰ কথা। যে জুবিন গাৰ্গৰ দৰে এজন বিশাল এটা অনুষ্ঠান বুলি ক'ব লাগিব, তেওঁক আঙুলি টোৱাবলৈ আজি সাহস কৰিছে, তেনেহ'লে এই এনেকুৱা অপশক্তিক শেষ কৰিবই লাগিব। সেইকাৰণে আমি আজি সমগ্ৰ অসমতে আমি আজি প্ৰতিবাদ কাৰ্যসূচী লৈছিলোঁ জুবিন গাৰ্গ ফেন ক্লাবে, 55টা ঠাইত আমি আজি কৰিছিলোঁ। কিন্তু যেতিয়া পিছত ক'লে যে তাৰে বিষয়ববীয়াসকলে ক'লে, আহ্বায়ক সমিতিয়ে ক'লে যে আমাৰ কোনো ধৰণৰ তেনেকুৱা নাই, ইয়াত কোনোবা দুষ্টচক্ৰ কৰিছে, যে আপোনালোকে এইটোক ইমান বেছি গুৰুত্ব নিদিব, জুবিন গাৰ্গৰ অনুষ্ঠান হ'বই আৰু গোটেই অসমীয়া আৰু তাৰ তাত থকা বঙালী ভাষাৰ লোকসকলেও আহি একত্ৰিত হৈ এই তেওঁলোকে মিটিং পাতিছে, তেওঁলোকে আলোচনাত বহিছে যে জুবিন গাৰ্গক তেওঁলোকে ইমান বেছি সন্মান কৰে, ইমান বেছি মৰম কৰে, ইমান বেছি আন্তৰিকতাৰে হেৰি কৰে যে আমি জুবিন গাৰ্গৰ প্ৰগ্ৰেম চামেই আৰু জুবিন গাৰ্গ আমাৰ নিজৰ শিল্পী বুলি। আজিৰ এই দিনটো স্পষ্টভাৱে অনুষ্ঠানৰ পৰা আমি দুজন মানুহক ধন্যবাদ জনাব বিচাৰিছোঁ। প্ৰথমতে এজন মানুহ হৈছে জুবিন গাৰ্গ। জুবিন গাৰ্গে এই চিৰিয়াছ বিষয়টো অতি সাধাৰণভাৱে লৈছে আৰু বিশেষ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। শিৱসাগৰত তেওঁ যিটো কৈছে কোনোবাই লিখিছে লিখিবলৈ দিয়া, খুব সাধাৰণভাৱে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, সেইটো ভাল কথা। জুবিনৰ অনুগামীসকল যাতে উন্নধৰণৰ পৰিচিত নহ'ল, উত্তেজিত নহ'ল, সেইটো জুবিন গাৰ্গে এটা মহানতাৰ কাম দিছে। দ্বিতীয়তে আমি লামডিঙৰ উদ্যোক্তাসকলক এই অনুষ্ঠানৰ পৰাই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে আজি শান্তি সমিতিৰ বৈঠক আয়োজন কৰি কোন দুষ্কৃতিকাৰী তেওঁলোকক ধৰিবলৈ তেওঁলোকে আহ্বান জনাইছে, আৰক্ষীক অনুৰোধ জনাইছে, আৰু 20 তাৰিখে জুবিনৰ সাংস্কৃতিক অনুষ্ঠান অতি জাক জমকতা আয়োজন কৰাৰ সিদ্ধান্ত লৈছে। জুবিনৰ অনুষ্ঠান হ'বই। আমি এইখিনিতে অলপ এটা বাণিজ্যিক বিৰতিৰ পিছত স্পষ্টভাৱে আমাৰ আলোচনা অব্যাহত থাকিব। আমি আলোচনা কৰিছোঁ ফেচবুকত জুবিন গাৰ্গৰ বিৰুদ্ধে এক
বিতর্কিত মন্তব্য করেছিল জুবিন গার্গে নাগরিকত্ব সংশোধনী আইনের বিরোধিতা করার পিছত ফেসবুকত একটা আপডেট দিয়া হয়েছিল যে লামডিংত জুবিন গার্গের যে অনুষ্ঠান আছে সেই অনুষ্ঠান বর্জন করব লাগে, জুবিনক বন্ধ করব লাগে। আর ইয়ারে ইয়ার সমর্থনতো বিভিন্নজনে মন্তব্য রাখিছিল, তথাকথিত বঙালী লোকের নামত করা হয়েছিল। আসলে ইয়াক লৈ সন্দেহ হয়েছে যে প্রকৃততে অসমীয়ার বঙালীর মধ্যে সংঘাত সৃষ্টি এয়া প্রয়াস করা হয়েছে নাকি, জুবিনক নিষিদ্ধ ঘোষণা করবলে কোনে ষড়যন্ত্র রচনা করেছে। এইখিনিতে প্রশ্ন আহে যে ফেসবুকত দিয়া একটা পোস্ট তাক লৈ হওয়া আলোচনা, সেই আলোচনাক লৈ একটা টেলিভিশন চ্যানেলত আমি আলোচনা করার প্রয়োজনীয়তা কিয়, আমি বিষয়টা বাদ দিব লাগিছিল নাকি, গুরুত্ব দিব নালাগিছিল নাকি, সেইবুলি আপনার মনত প্রশ্ন আহিব পাৰে। বহুতে আমাক প্রশ্ন করেছে যে এই বিষয়টুক লৈ তুমি বিষয়টা ডাঙর কিয় করব বিচাৰিছা, ফেসবুকের বস্তুটো ফেসবুকতে থৈ দিব বিচৰা নাই কিয়। কিন্তু কার্যত সেইটো নহয়, যে কার্যত মই দর্শকক সুধিব বিচাৰিছো, যাৰ লগত ফেসবুক আছে, যাৰ লগত মোবাইলত ফেসবুক কৰি থাকে, আপনি দিনটোত কেই ঘণ্টা টেলিভিশন চাই বা দিনটোত কেই ঘণ্টা পেপার পড়ে আর দিনটোত কেই ঘণ্টা ফেসবুক চাই থাকে, সুযোগ পালে ফেসবুকের আপডেট চাই থাকে, গতিকে আপনি ফেসবুকটো নিশ্চয়ই টেলিভিশনতকৈ মুটকৈ বেশিকৈ ফেসবুকটো চাই থাকে। গতিকে ফেসবুক এটা আগৰ বস্তু, অকল সোশ্যাল নেটওয়ার্ক চাই সাধারণ বস্তু বলে আপনি নকৰিব, নাভাবিব, এটা টেলিভিশন চ্যানেল বা এখন বাতৰি কাকততকৈ এতিয়া সোশ্যাল নেটওয়ার্কিং সাইট অধিক শক্তিশালী হয়ে পড়ছে। আর সেইভাবে এনে বিষয়টুক আমি ইগনোর করা বা তাক অবজ্ঞা করা উচিত নহয় বলে আমি ভাবো, সেয়ে আমি বিষয়বস্তুক আলোচনা করবলে বাধ্য হয়েছো। ডাক্তর শুভকিঙ্কর গোস্বামী, হয় ফেসবুকক লৈ বা সোশ্যাল নেটওয়ার্কিং সাইটক লৈ এটা বিভিন্ন ধরনের প্রশ্ন হয়েছে, সরকারে এটা ইয়ার ওপর নিষেধাজ্ঞা আরোপ করা বা ইয়ার ওপর কোনোবাই বিরূপ মন্তব্য করা, কঠোর ব্যবস্থা গ্রহণের দাবি উত্থাপন করেছে, এই নেটওয়ার্কিং সাইটবুক এটা ফিল্টার করা বা ইয়াক ক্ষেত্রে ই যাতে কোনো ধরনের বিষবাষ্প বিয়পি তুলব নয় তাক লৈ ব্যবস্থা গ্রহণের একটা সময় প্রয়োজনীয়তা আহি পড়ছে। চাওক, আসলে কথাটা হল কি, এই বিষয়ে বিভিন্ন সময় আলোচনা হয়েছে, মই বক্তব্য আগবাইছো যে এই সাইবার ক্রাইম যেটো ফেসবুকের জড়িয়ে যিকোনো ধরনের অতি দুষ্কর্ম কিছু কৰি থকা হৈছে, অতি দুষ্কর্ম। আর আপনি আপনি আসলে সচা একদম রাইট কথাটাই কৈছে যে হয় টিভি চা বা পেপার চা দিনটো হয়তো চাই থাকা সম্ভব নহব পাৰে, কিন্তু ফেসবুকত যাকে চাই থাকে তেওঁলোকে দিনটোৰ বিভিন্ন সময় বিভিন্ন সময়ত ফেসবুকৰ আপডেটবিলাক চাই থাকে। তাৰ ফলত ফেসবুকৰ জৰিয়তে ভাল কথা যিদৰে স্প্রেড কৰিব পাৰি, বেয়া কথাও কিদৰে বিয়পাই দিয়াটো একেবাৰে সহজ। গতিকে তাৰ ফলত যদিহে চৰকাৰে যদি ব্যৱস্থা নলয় সোনকালে, ফেসবুকে কিন্তু ভয়ানক ধৰণৰ সামাজিক এক দুষ্কৰ্মৰ সৃষ্টি কৰিব। এই পাৰ্টি এই নিৰ্দিষ্টকৈ এই ইস্যুটোৰ কথা কৈছোঁ। অকণমান কিছুদিন আগতে যোৰহাটৰ বিজেপিৰ ফালৰ পৰা যেতিয়া এগৰাকী শিল্পীক লৈ পেলাই যেতিয়া বৰ বেয়া কিবা কিবি কমেণ্ট দিয়া হ'ল, পিছত কমেণ্টটো ডিলিট কৰা হ'ল, তেতিয়াই তাৰমানে আচলতে চৰকাৰে এইবিলাক ব্যৱস্থা ল'ব লাগিছিল যে হয় তেওঁলোকে দেখুৱাই দিব লাগে তেওঁলোকে যে তেওঁলোকৰ দলৰ হ'লেও আমি এই ধৰণৰ দুষ্কৰ্মবিলাক সহ্য নকৰোঁ। তেওঁলোকে কিন্তু নকৰিলে এইটো কাম, তেওঁলোকে নকৰি পেলাই সেইটো কথা ডিলিট কৰিলে, সেই কথাটো গাপ দিব ৰাখিব চেষ্টা কৰিলে, কিন্তু ৰাইজবিলাকতো মূৰ্খ নহয়, সবে দেখা পাই থাকে। আজি এই ইস্যুটোর আসলে ইমান কি একো হব না পালে হয়, যদিহে যদি যদি কথা বেয়া করে লিখার সময়তে হয় সরকারে কোনে লিখেছে বা বিজেপি যোরহাট ইউনিটে কোনে করেছে, সেই ব্যক্তিজনের বিরুদ্ধে যদি কঠোর শাস্তিমূলক ব্যবস্থা ললে নহয় জানো গোস্বামী ডাক্তার? হয় হয় হয়, এইটাই আসল কথা। দ্বিতীয়তে এই যে লামডিংর যেখিনি ঘটনা, আসলে প্রথমতে মইও ভাবিছিলো যে এইবিলাক আর ইমান গুরুত্ব দিবলগা কথা নয়। দ্বিতীয়তে জুবিন গার্গে নিজেই কোনো গুরুত্বই দিয়া নাই কথাটো, কিন্তু কথাটো হৈছে কি তার যে হিডেন এজেন্ডা এটা আছে সেই কথাটো স্পষ্ট হৈ গৈছে। আৰু সেই হিডেন এজেন্ডাৰ যিখিনি প্ৰবক্তা, সেই প্ৰবক্তাসকলে কিন্তু সেই সকল মানুহক তাৰমানে উৎসাহ যোগাই আছে। আৰু সেইকাৰণে ইমানখিনি পিছতো মই গম পোৱা নাই যে সেই যোনে, আৰু আজিকালি টেগ কৰাটো সহজ কথা, কোনোবাই যিদৰে বেয়া কথাবিলাক কোৱাৰ লগে লগে চাইবাৰ ক্ৰাইমৰ জৰিয়তে, চাইবাৰ ক্ৰাইম ডিটেকশ্যনৰ জৰিয়তে তেওঁক সহজে মানে ধৰা পেলাব পাৰি, ধৰা পেলাই দৃষ্টান্তমূলক শাস্তি দিব পাৰে, কিন্তু দুৰ্ভাগ্যজনকভাৱে তেনেকুৱা ধৰণৰ কামটো কৰা নাই। এইকাৰণে কৰা নাই যে তেওঁলোকৰ এজেণ্ডা বেলেগ, এইটো ডাঙৰ হিজিন এজেণ্ডাৰে কামটো কৰা হৈছে। দ্বিতীয়তে এই কামটো মোৰ বিশ্বাস এই কামটো ধৰা পৰিলে ওলাব, এই কামটো হয়তো কোনো বঙালী ভাষী মানুহে কৰা নাই, কোনোবা এজন হয়তো অসমীয়া ভাষী মানুহে কৰিব পাৰে। গতিকে মিছাকে এই যে অসমীয়া বঙালীৰ মাজত বিদ্বেষ ভাৱৰ সৃষ্টি কৰা, অসমীয়া মানুহসকলে ভাবা উচিত নহয় যে এইটো বঙালী ভাষী কোনোবাই কৰিছে, কোনোবা মই আগতেই প্ৰথমতেই কৈছোঁ যে দুৰ্বৃত্ত কোনোবাই কৰিছে, কিন্তু এই দুৰ্বৃত্ত কোনে কৰিছে সেই কথাটো সোনকালে উলিয়াই দিয়াটো কিন্তু চৰকাৰৰ এটা ডাঙৰ দায়িত্ব। হয় দুৰ্গাদাস বৰু, যে ছ'চিয়েল নেটৱৰ্কিং চাইট বিশেষকৈ ফেচবুক, ফেসবুকে এতিয়া প্রভাব বিস্তার করা হয়েছে, রাজনীতির ক্ষেত্রে প্রভাব করা হয়েছে, সামাজিক দিকত করা হয়েছে, সাংস্কৃতিক দিকত করা হয়েছে, আজিকালি যিকোনো শিল্পীয়ে নিজের গান বা ভিডিওটা উলিয়ায় প্রথমতে ফেসবুকত আপলোড করে যাতে আমার টিভির ওসর আগে আমি একমাত্র ভরসা আসলো গান বাজানা উলিয়াবলে, আজিকালি আমার খাতিরও লাহে লাহে কমে গেছে, মাঝে মাঝে আমার নিজের কথা নাই ফেসবুকত দিয়ে দিছো হয়ে গেছে, গতি ফেসবুক এনে গুরুত্বপূর্ণ বিষয় হয়ে গেছে। কিন্তু তাক নিয়ন্ত্রণ করবলে সাইবার ডিপার্টমেন্টের সরকার ইমান শক্তিশালী হলে বিজেপি ফর যোরহাটর বিজেপিয়ে মুক্তিভাবে প্রস্তুতি প্রকাশের কথা ইমান বেগকৈ লিখিলে সরকার কি নীরবে থাকি নয়? চাওক, ফেসবুক
ব্যবহারটো কি ভাল ব্যবহার আর বেয়া ব্যবহার মানে ফেসবুকের স্বয়ং মালিক পার্লামেন্টত সংসদত আমেরিকার সংসদত জবাবদিহি হবলগিয়া হয়েছে যে নিজেই মেশিনারিয়ে ফেসবুক মিস ইউজ করেছে দুঃখ প্রকাশ করেছে ভবিষ্যতে নহয় বলে কবলগিয়া হয়েছে তার মানে মিস ইউজ হয়েছে গতি এই সোশ্যাল মিডিয়া মিস ইউজ করার কেনেকে বসাব পারি ভারত সরকারে পুনপটাকে ভারত সরকারে চিন্তা করবলগিয়া হয়েছে এখন রাজ্য সরকারে কিমান কন্ট্রোল করব পারব মই না জানো ভারত সরকার বা ন্যাশনাল লেভেলত এই কথাবিলাক আলোচনা করে এটা কন্ট্রোলত আনবলগিয়া হয়েছে কিন্তু এইটো কথাও ঠিক প্রস্তুতি পরাশর ডাঙরিয়ানিক যেদিনা কিছু বেয়া কথা লিখি আপডেট দিছিলে সেইদিনা মই নিশ্চিতক জানো যে বিজেপির যিকেগৰাকী ব্যক্তি করেছে লক্ষ্যর উদ্দেশ্য হয়েছে যে সপক্ষ নহলেই কথাবিল বিজেপির সপক্ষত নহলেই সেইজন মানুষ পরম শত্রু বলে গণ্য করে রাজ্যখনের রাষ্ট্রখনের যিমান ডাঙর সম্পদ নহক কিয় সেই ব্যক্তিজন আজি জুবিন গার্গ ডাঙরিয়া জুবিন গার্গ ডাঙরিয়ায় তেওঁৰ বক্তব্য রাইজর সপক্ষে কৈছে লক্ষ লক্ষ মানুষের সপক্ষে কৈছে অসমীয়া জাতি কলা সংস্কৃতির বিরুদ্ধে কৈছে আৰু এগৰাকী শিল্পীয়ে সিদিনা স্পষ্ট ভাষাত কৈছে মোর সংস্কৃতি যদি না থাকে মোর অসমীয়া ভাষা যদি না থাকে মই কি ভাষাত গীত গাম তেওঁ আফসোস কৰিছে গতিকে আজি এই সোশ্যাল মিডিয়ার জড়িয়ে ক্রিমিনাল এই দুইজনকে সরকারে ধরব অবস্থা আছে আইনত একটা কথা আছে সার্কামটেন্সিয়াল এভিডেন্স বলে একটা কথা আছে চারিওফালর সাক্ষ্য ইত্যাদি ইত্যাদিয়ে এজন মানুষক দোষী সাব্যস্ত করব সার্কামটেন্সিয়াল এভিডেন্সর দ্বারা এটা সার্কামটেন্সিয়াল এভিডেন্স পুনপটিয়াকে কিন্তু কোনে এই বিলখন সমর্থন করেছে কোন রাজনৈতিক দল কোন সংগঠনে করেছে এক্সপ্লয়েট করে সমাজত অশান্তি আনিব পারি নাকি এক প্রচেষ্টা চলাইছে আর মই ভাবো যে প্রস্তুতি পরাশর ডাঙরিয়ানিক যিটো রাজনৈতিক দলে মেলাইন করেছে সেই সকল ব্যক্তি কি ব্যবস্থা ললে বিজেপিয়ে আজি রাইজক জবাব দিব লাগে মই কইছো অসমর শিল্পী সমাজক অপমান করেছে প্রস্তুতি পরাশর ডাঙরিয়ানিক নহয় অসমর শিল্পীক করেছে জুবিন গার্গক ভয় খুয়া হয়েছে এই সোশ্যাল মিডিয়ার জড়িয়ে সেই ব্যক্তিগী সংস্কৃতি বিরোধী ব্যক্তি কোন সেইজন উলিয়াই সর্বানন্দ সোনোয়াল ডাঙরিয়া অচিরে ব্যবস্থা লোক আপনি ভিয়েতনাম ঘড়ি থাকিলে নহব এইবিলাকৰ ওপৰত ব্যৱস্থা মই ভাবো যে সরকারে যদি ইচ্ছা করে আজি নিশার ভিতরে কোনে কেন দিছে তেওঁলোকক খুদপুছ কৰিব পাৰে তেওঁলোকক সুধিব পাৰে যে উদ্দেশ্য কি কি আছিল তেওঁলোকৰ বেকগ্রাউন্ড কি এইখিনি কথা জানিব পাৰে সেই কাম কিয় কৰা নাই মই বুজি পোৱা নাই জে পি দাস ডাঙরিয়া যে অসম আন্দোলনের সময় ডক্টর ভূপেন হাজরিকায় অসম আন্দোলনের সমর্থনত কৈছে জুয়াপুরা তিরাশির কথা হয় আকৌ যদি যাব লাগে শরাইঘাটলৈ আদি গীত পরিবেশন কৰিছিল ডক্টর ভূপেন হাজরিকার কপাল ভাল সেই সময় ফেসবুক জন্ম হওয়া নাছিল আজি যদি ফেসবুক জন্ম হওয়া হয় হয়তো ভূপেন হাজরিকার জুবিন গার্গতকৈ অধিক সমালোচনা করলে হবে গতি ভূপেন হাজরিকার বাবে সেইটাই ভাল কথা যে তেওঁৰ দিনত ফেসবুক হওয়া নাছিল আজি হয়তো অবস্থা কাহি লৈ গেল হেঁতেন গতি এটা প্রশ্ন হয়েছে যে এই মানসিকতা এই আগতে বিভিন্ন শিল্পী এইটো ভূপেন হাজরিকার বিভিন্ন সময় বিভিন্ন শিল্পীয়ে এন ধরনের গীত পরিবেশন আছে নিজের মনের কথা ব্যক্ত করেছে তাহানি কলাগুরু বিষ্ণু প্রসাদ রাভা রূপকোঁৱৰ জ্যোতিপ্রসাদ আগরওয়াল নেবা তেতিয়া কিন্তু কোনোবাই বেয়া পাইছে মনে মনে আছে এনে ধরনের সেই শিল্পীজনক অপমান বা সেই শিল্পীজনক পরিচিত করার প্রয়াস আগতে নাছিল আপনি কোথাও দেখেছিলেন এনেকুৱা পরিচিত করার প্রয়াস নাই দেখা মই এটা কথা মই এই ভাষা আন্দোলনের কথা কোৱা এই ষাঠি আন্দোলনের কথা কোৱা নাই মই ভাষা আন্দোলনের কথা 1960 হয় তেতিয়া শিলংত আছিল শিলংত থাকিব নোৱাৰা অবস্থা অসমীয়াখিনি মানে আমি ওলাই নাযাওঁ গধূলি ছটা পিছত ওলাই সৰু ল'ৰা তেতিয়া পুলিচ বুজালে নাযাওঁ তাতে মানে এই সম্প্রদায়ের মানুহে মানে উৎপাত করে ঠিক তেনেকে ভূপেন দাদার ঘর শিলগুটি দিয়েছিল ষাঠি চনত কলকাতার গতি এই আকৌ যাতে ষাঠি চন ঘুরি নাহে ষাঠি চন ঘুরি আহিলে কিন্তু ষাঠি চনত কি হয়েছে বহুতে দেখা নাই আমি দেখিছো এই ষাঠি চন যদি ঘুরাই নেব চেষ্টা করেছে কিন্তু সাবধান হব লাগবে আজকে অর্থাৎ আপনি কৈছে যে সেই পুরনি যে আতঙ্কময় দিন যে দিন আপনাদের দেখেছিল হয় সেই দিনব আকৌ ঘুরাই নাই এটা প্রয়াস এটা চলি আছে হয় আর কোনে চলাব এনে ধরনের প্রয়াস কোনে করব কার লাভ হব এই ক্ষেত্রে এখেতর লোকসান হব লাভ কার হোক যার মতলব আছে লাভ হব কারণে আকৌ এটা
জুয়ে পড়া তিরিশা তিরাশী আকো করব খুঁজছে কিন্তু জুয়ে নুপুরে কিন্তু আর পুরা বিশ্বাস আছে জুবিন গার্গে গান গাবই আর জুবিনক গান গাব রিকুয়েস্ট করেছো গান গাবই জুবিন রিকুয়েস্ট করবো নালে এটা যদি মনোবল আছে জুবিন গার্গর গতি এইবিল সি অথনিয়ে কে যে মানে পাতানি দিও পাতানি দিও শব্দ খুব বেশি কয় গতি গান গাব আর যখন মানুষ সাপোর্ট দিয়ে আছে হব মানে অনুরোধ করছো যে ফালি মেলি হলেও জুবিন গার্গর স্টেজত উঠাব লাগবে এই পার্টিটে লাজ পাব। আর এটা কথাটা হয়েছে যে এই ঘটনাটুক ইতিমধ্যে সুদৌ অসম ছাত্র সন্থাই প্রতিক্রিয়া প্রকাশ করেছিল আজি আসুর ফল এই ক্ষেত্রে সোধা হয়েছে যে কি কয় বক্তব্য কেন ধরনের আছে আমি দেখাই লোক বিচার কিছু সাম্প্রদায়িক শক্তিয়ে বঙালী হিন্দু মুসলমান এনেক ভাগ ভাগ করে মানুষের মাজত সংঘাত সৃষ্টি করব খুঁজছে গতি এই সমূহ যদি অপশক্তি আছে এই অপশক্তি সমূহ সরকারে তখন চিনাক্তকরণ করব লাগে যুক্ত কথা আমি বারে বারে কই আছি এনেকা ধরনের সাম্প্রদায়িক অপশক্তির কারণে শিলাপথার ঘটনা সেনকা ধরনের শক্তির কারণে আজি এটা আকৌ সংগীত শিল্পীক গান গাব নিদিয়া ধরনের পরিবেশ গতি এই অপশক্তি সমূহ চিনাক্তকরণ করে দৃষ্টান্তমূলকভাবে শাস্তির ব্যবস্থা গ্রহণ করব লাগে আর তারলগে সমগ্র রাইজলে আমার ছাত্র সন্থার আহ্বান যে এনেকা ধরনের অপশক্তি সমূহের তখনকলের চল চাতুরি প্ররোচনামূলক মন্তব্য এনেকা ধরনের ষড়যন্ত্রত যাতে কোনো ভুল না যায় আর আমি ইয়াত সকলে ঐক্যবদ্ধভাবে যাতে মাজলৈ অহা সমাজ জীবনলৈ অহা ভয়াবহ যদি প্রত্যাহ্বান আহিছে ইয়ার বিরুদ্ধে আমি ঐক্যবদ্ধভাবে সংগ্রাম করবো লাগবে গতি যিকোনো বিষয়ত নাগরিকত্ব সংশোধনী বিধেয়ক রাষ্ট্রীয় নাগরিকপঞ্জী এই সকল ধরনের বিষয়ত যাতে অপশক্তি সাম্প্রদায়িক শক্তির এই বিষয় সমূহক মানুষের মাজত সৃষ্টি করা বিভ্রান্ত করিবর কারণে করা যে ষড়যন্ত্র এই ষড়যন্ত্র যাতে সকলে নাচ্ছাত করে সকলে যাতে এনেকা ধরনের ষড়যন্ত্রকারী সকল চিনাক্তকরণ করে তখনকর বিরুদ্ধে যাতে সকলে ব্যবস্থা গ্রহণ করে তার কারণে ছাত্র সন্থায় আমি আহ্বান জানাইছো। সুদৌ অসম ছাত্র সন্থায় স্পষ্টভাবে কেছে কোনে কৈছে এইটুক চিনাক্ত করব লাগে আর তেওঁলোকৰ বিৰুদ্ধে শীঘ্ৰে ব্যবস্থা গ্রহণ করব লাগে। এইখিনিতে আমি এটা পুনৰ বাণিজ্যিক বিরতি তারপর আমার আলোচনা অব্যাহত থাকিব। আমি জুবিন গার্গক লৈ আলোচনা করে আছো যে জুবিন গার্গক লামডিঙত অনুষ্ঠান পরিবেশন করব বাধা দিব লাগে বলে একাংশ লোকে ফেসবুকত মন্তব্য করেছিল যে জুবিন গার্গে হিন্দু নাগরিকত্ব বিধেয়কক বিরোধিতা করার লগে লগে কোয়া হয়েছে যে জুবিন বঙালী বিদ্রোহী অর্থাৎ জুবিন বঙালী বিদ্রোহী এনে ধারণা দিব বিচাৰিছে যে অসমীয়া বঙালীর মাজতে বিদ্বেষর ভাব স্বভাব রাখব বিচাৰিছে। আসলে আমি ভাবো জুবিন গার্গক লক্ষ্য হিসাবে লওয়া নাই, জুবিন গার্গর সম্মুখত রাখি অসমীয়ার বঙালীর মাজত সংঘাত সৃষ্টির প্রয়াস করেছে একটা চক্রয়। প্রশ্ন হয়েছে কোন এই চক্রটো, এই চক্রটোয়ে জুবিন গার্গক কেউ নিষিদ্ধ ঘোষণা করবলে চেষ্টা চলাইছে। জুবিন গার্গের এই বিষয়বস্তুর উপর আজি আমি আলোচনা করলো, আজি কর্ণাটক নির্বাচনের উপর আমি আলোচনা করে এই বিষয়বস্তুর উপর আলোচনা করলো যে কথাটা এনেকা নাকি যে মূল সমস্যারপর আমাক আঁতরাই নিবর কোনোবাই পরিকল্পিতভাবে এনে ধরনের বস্তু প্রচার চলায় যে মূল বিষয়বস্তুর আমি ডাইভার্ট হয়ে পেলাই সর্বানন্দ সোণাল আজি ভিয়েতনামত চার্টার প্লেনত উঠি পেলাই গল, বিধায়ক কেজন গল, তাত খেতি চাবলৈ গল, আই কি খেতি করব তারপর আজি মই টকশপ করব লাগিছিল সেইটো যাতে করব নোৱাৰো তাৰবাবে ইচ্ছা করে কোনোবাই এনে ধরনের প্রয়াস করেছে নাকি ডক্টর গোস্বামী? হ্যাঁ, এটা বড় দরকারি কথা মন করছো যা কিছু কিছুদিনের ঘটনা প্রবাহত যেতিয়া কিবা একটা ডাঙর ইস্যু এটা হয় সেই ইস্যুটুক ডাইভার্ট করবর কারণে চেষ্টা করা হয়। তারপর ধরে লো কিছুদিন আগে নারীজনিত কেলেঙ্কারি যা হয়ে আছে রেপ সেপ এইবিল কথা তেতিয়ালে একটা ইস্যু আহি গল কারবার হয়তো কোনোবা এজনের হয়তো এরেস্ট করে দিলে মানুষ তল তল পড়ে গেল। কিছুদিন আগতে হঠাৎ দেখা গল যে আইসিসর পতাকা উত্তোলন করা হল, আইসিসর পতাকা উত্তোলন করার পিছন সৌভাগ্যজনকভাবে যে যখন পুলিশ অফিসার আসে হয়তো অকান ভাল চিন্তা করেছিল, চিন্তা করার পিছত যাক ধরে আনলে, ধরে আনার পিছত দেখা গল যে শাসকীয় দলের মানুষ। ঠিক তেনেকে এই যে যেটা বর্তমান যেটা ইস্যু চলি আছে সেই ইস্যুটুক ডাইভার্ট করবর কারণে হয়তো জুবিন গার্গক এখন মানে জাস্ট ইখন হিসাবে ব্যবহার করে পেলে ঠিক তেন ধরনের ইস্যু এটা করবো চেষ্টা করছে। কিন্তু একটা দরকারি কথা কি মানে মানে আহ্বান জানাম সরকারি পক্ষকেও আহ্বান জানাম যে এই ধরনের ইস্যুবিলাকে আসলে টেম্পোরারি অর্থাৎ সাময়িকভাবে মানুষের মনটো হয়তো অল্প ডাইভার্ট করব পারে কিন্তু যার মনত যে কথা সুমাইছে সেইখিনি বস্তু ইমান সহজে ডাইভার্ট করব নয়, অর্থাৎ এই প্রচেষ্টাবিলাক বাদ দিয়া ভাল। আসল ইস্যুটো অর্থাৎ জুইকুড়া নুমাবলে চেষ্টা নকৰি জুইকুড়া ঢাকি থৈ লাভ নাই, গতি ভবিষ্যতেও তাৰমানে এনেকুৱা ধৰণৰ প্ৰচেষ্টাবিলাক কৰাতকে আচলতে যিটো সমস্যা সেই সমস্যা সমাধান কৰিবৰ কাৰণে চেষ্টা কৰা দৰকাৰ। দ্বিতীয়তে এনেকুৱা ধৰণৰ কথাবিলাকত আচলতে ৰাইজেও বৰ এটা ৰিয়েক্ট কৰা উচিত নহয়, এই কাৰণে যে এনেকুৱা ধৰণৰ কিছুমান ৰিয়েকশ্যনেৰী ফৰ্চ কিছুমানে প্ৰতিক্ৰিয়াশীল চক্ৰই কিছুমানে আমাৰ মাজত বিভেদ সৃষ্টি কৰিবলৈ চেষ্টা কৰি থাকিব আৰু ভৱিষ্যতেও থাকিব। এইটো যে ফেচবুকৰ যিটো ইস্যু হৈছে এইটো যে আজিতে শেষ হ'ব এইটো নহয়, ইয়াৰ পিছত হয়তো আৰু কিবা এটা হ'ব পাৰে, গতিকে এইবিলাক কথাত বহুত বেছি ৰিয়েক্ট কৰি লাভ নাই, আমি আমাৰ পথত চলি যাব লাগিব। আৰু পুনৰবাৰ মই লামডিংবাসী ৰাইজক ধন্যবাদ জনাইছোঁ যে তেওঁলোকে এই গোটেই ইস্যুটোত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই,
ঠিক মই মই আজি লামডিঙত থকা মোৰ বিভিন্নজন বন্ধুৰ সৈতে কথা পাতি গম পাইছোঁ যে তেওঁলোকে এই কথাটো তেওঁলোকে গমে নাই আৰু তেওঁলোকৰ যিখিনি আয়োজক মণ্ডলী তেওঁলোকৰ বহুতে কৈছে যে তেওঁলোকে গমে নাপায় এইটো কথা গতিকে এই কথাটো ভাল কথা হৈছে যে তেওঁলোকে ফাংচন কৰিব খুজিছে তেওঁলোকে সংস্কৃতি ৰক্ষা কৰিব খুজিছে তেওঁলোকে শিল্পীক মাতিছে তেওঁলোকে কোনো জুবিন গাৰ্গক মানে অসমীয়া বুলি মতা নাই তেওঁলোকে শিল্পী এজনক মাতিছে তেওঁলোকে শিল্পী গান শুনিব গতিকে শিল্পী সেই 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 ইছ্যুটোহে বেছি ইম্পৰ্টেণ্ট আৰু সেই কথাবিলাকতহে বেছি গুৰুত্ব দিব লাগে এনেকুৱা ধৰণৰ গুৰুত্ব দিয়াটো খুব দৰকাৰ যে ইউনাইটেড লামডিং বুলি দিছে যে কাৰণ কিয় গোটেই লামডিংখনৰ এটা মানে বদনাম আহিছে এই ক্ষেত্ৰত মই সেইকাৰণে লামডিংবাসীক অনুৰোধ জনাইছোঁ তাৰে যি ৰাইজ আছে তাৰে যি আমাৰ মানে বিভিন্নজন আছে পুলিচ প্ৰশাসন আছে তেওঁলোকেও ইনিচিয়েটিভ লওক যে কোন এই লামডিং ইউনাইটেড চলাই আছে কোনে চলাই আছে এনেকুৱা ধৰণৰ যে তেওঁলোকে এটা অপশক্তি আছে এইখিনিক ধৰি ৰাইজৰ মাজত চিনাকি কৰি দিব লাগে এওঁলোকক আৰু নহ'লে দ্বিতীয়বাৰ চতুৰ্থবাৰ আকৌ কৰিবৰ কাৰণে তেওঁলোকে কিন্তু কেৰেপ নকৰিব আৰু যদি আমি চিনাক্তকৰণ কৰিবলগীয়া হয় যে আমিও চিনাক্তকৰণ কৰিব পাৰোঁ যদি চৰকাৰে নকৰে বা প্ৰশাসনে নকৰে কিন্তু আমিও চিনাক্তকৰণ কৰিব পৰা বিভিন্ন ধৰণৰ উপায় আছে ফেচবুকত আৰু সেইকাৰণে কৈছোঁ যে লামডিংবাসীয়ে এইখিনি ইনিচিয়েটিভ লওক আৰু তাতে যিখিনি দল সংগঠন আছে পুলিচ প্ৰশাসন আছে সকলোৱে ইনিচিয়েটিভ লওক যে আপোনালোকৰ লামডিংখনক যে বদনাম যাতে নহয় কাৰণ কিয় ইউনাইটেড লামডিং আৰু ইউনাইটেড আসাম গোটেই অসমখন আছে ইউনাইটেড অসম আছে আৰু গোটেই অসম নহয় গোটেই ভাৰতবৰ্ষই জুবিন গাৰ্গৰ পক্ষত আছে জুবিন গাৰ্গক ভাল পায় আৰু সুকীয়াই দিছোঁ যে যিসকলে জুবিন গাৰ্গৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ কৰে বা এনেকুৱা ধৰণৰ ফেচবুকত লিখে কিন্তু আমি বেছি সময় আমি ক্ষমা নকৰিম আজি আমি সহ্য কৰিছোঁ কিন্তু আমি দ্বিতীয়বাৰ কিন্তু সহ্য নকৰিম কেতিয়াও এইখিনি অজয় ফুকন মই জুবিন গাৰ্গৰ বিৰুদ্ধে কিছু কথা ক'ব ওলাইছোঁ চবেই জুবিন গাৰ্গৰ সপক্ষে কৈ আছে বিৰুদ্ধে কোৱা কওঁ বোলো মানো নাই সেইকাৰণে মই ভাবিছোঁ যে জুবিন গাৰ্গে এই আইনৰ প্ৰতিবাদ কৰিছে খুব ভাল কথা কৰিব পাৰে কৰাৰ অধিকাৰ আছে জুবিন এজন শিল্পী ভূপেন হাজৰিকাও তেওঁ অসম আন্দোলনৰ পক্ষ লৈছিল সেইমতে গীত পৰিৱেশন কৰি গীতৰে তাৰ প্ৰতিবাদ কৰিছিল কিন্তু জুবিনে মঞ্চত যিবোৰ ভাষা ব্যৱহাৰ কৰি পেলাই ইয়াৰ প্ৰতিবাদ কৰিছে আমি কিছুমান দেখোঁ সেয়া জানো শুভ হৈছে এইবোৰে আচলতে বহুতকে পৰিচিত কৰিছে নেকি জুবিন গাৰ্গৰ পৰা সেই এতিয়া জুবিন গাৰ্গ এতিয়া সেই সৰু ল'ৰাটো হৈ থকা নাই আজিৰ পৰা 20 বছৰ আগৰ জুবিন গাৰ্গ হৈ যোৱা নাই এতিয়া জুবিন গাৰ্গ ভূপেন হাজৰিকাৰ পৰ্যায়লৈ পাইছে সেইজন জুবিন গাৰ্গে মঞ্চত যিধৰণৰ কথাখিনি ক'ব লাগিছিল মই ফেচবুকত তেওঁ যি মন্তব্য দিছে তাক মই কোনো ক'ব লাগে মঞ্চত যিটো ক'লে টুপি পিন্ধাৰ আগতে যিবোৰ শব্দ ইউজ কৰিছিল সেই শব্দবোৰ পৰিহাৰ কৰাটো প্ৰয়োজন হৈ পৰিছে ডেফিনেটলি আপুনি এটা ভাল কথা কৈছে কিন্তু যেতিয়া তেওঁক প্ৰথমে সোধা হৈছিলে এই বিষয়টোক লৈ তেওঁ তেতিয়া খুব ধুনীয়াকৈ আপুনি প্ৰথম যিটো কমেণ্ট দেখুৱাইছিলে খুব ধুনীয়াকৈ কৈছে ধুনীয়াকৈ হেৰি কৰিছে আৰু যেতিয়া দেখিছে যে ইছ্যুটোক লৈ বেছি অলপ হুলস্থুল হৈ আছে আৰু প্ৰত্যেকে কৈছে যে জুবিনে একো কোৱা নাই এনেকুৱা ধৰণৰ আৰু তেতিয়া এটা মুহূৰ্তত মানুহ এজন আৱেগিক হৈ যায় আৰু তেওঁক মানে দিন ৰাতি হোৱা নাই কষ্ট কৰি আছে তেওঁ প্ৰগ্ৰেম কৰি আছে তেতিয়া তেনেকুৱাতে এটা এনেকুৱা ধৰণৰ শুনে যে আজি অসমখনক এনেকুৱা কৰিবলৈ তেতিয়া আৱেগৰ বশৱৰ্তী হৈ কিছুমান কেতিয়াবা কথা তেওঁ খঙত কয় খঙত ওলাই যায় কিন্তু মই কথা এটা কিন্তু জুবিন মই আশা কৰিছোঁ যে জুবিন এটা গতিকে জুবিনে আৱেগটো নিশ্চয়কৈ কণ্ট্ৰল কৰিব পাৰিব লাগিব কাৰণ জুবিনৰ প্ৰত্যেকটো শব্দ প্ৰত্যেকটো আচৰণ ৰাইজে মনোযোগেৰে নজৰ কৰি ৰাখে এতিয়া অজয় ফুকন ডাঙৰীয়া আপুনি জুবিনক সোঁৱে বাৰে থাকে গতিকে আপোনালোকে জুবিনক বুজাব যে হয় আপোনাৰ প্ৰত্যেকটো শব্দ কিন্তু বহুতখিনি দৰকাৰী তেওঁ যিবিলাক শব্দ কৈছে যে এইখন ফালি পেলাব লাগে ফালি এইখন ফালি পেলালে কিবা কাম হ'ব নেকি আমাৰ এইটো নিৰ্দিষ্ট ৱেত যাব লাগিব আৰু গতিকে হয়তো সেই মুহূৰ্তত কোনোবা কিন্তু খঙত অকলে জুবিন গাৰ্গে কিন্তু যে ফালি পেলাবলৈ কোৱা নাই আৰু আমাৰ বেলেগ বেলেগ শিল্পীয়েও কিন্তু আৰু বেলেগ বেলেগ ধৰণৰ কৈছিলে কোনে কৈছে ডাঙৰ কথা নহয় বেলেগেও ক'ব পাৰে সকলোকে খং উঠিছে মানে এই খংটো দমন কৰিব লাগিব আৱেগটো দমন কৰিব লাগিব সেইটো জুবিনৰ এটা বেয়া দুখ আছে এই মঞ্চৰ পৰা জুবিন গাৰ্গৰ আহ্বান জনাওঁ যে জুবিন গাৰ্গ এতিয়া সেই আগৰ জুবিন গাৰ্গ নহয় জুবিন গাৰ্গ এটা অনুষ্ঠান জুবিন গাৰ্গক অসমৰ ৰাইজে এটা ফ'ল' কৰে জুবিন গাৰ্গক ৰাইজত দেখিলে হয়তো কালি সৰ্বানন্দ সোণোৱাল গ'লে সৰ্বানন্দ সোণোৱালৰ কাষত চেলফি উঠিবলৈ বা থিয় হ'বলৈ ইমান মানুহ থিয় নহ'ব যে জুবিন গাৰ্গৰ কাষত যিমান মানুহ থিয় হয় গতিকে জুবিন গাৰ্গে নিজকে কিছু সংযোগ হোৱাৰো প্ৰয়োজন হৈছে এনেধৰণৰ বক্তব্য আচলতে কাৰোবাক পৰিচিত কৰে কাৰোবাৰ আকৌ ই কেনেকৈ ক'ব লাগিব এনেকৈ মোক কিয় এনেকৈ কৈছে মোক কোনোবাই আক্ৰমণ কৰিছে মোক আক্ৰমণ কৰা ষ্টাইল আছে মোক কেনেকৈ কয় মোক যদি কথা নাই বেয়াকৈ কয় তাৰ হয়তোভাৱে এনেকুৱা কাৰণো হ'ব পাৰে গতিকে জুবিন সংযত হোৱাটো ক'ৰবাত ক'ৰবাত প্ৰয়োজনীয়তা আহি পৰিছে দুৰ্গাদাস বড়ো যে আমি ভাবোঁ এই অনুষ্ঠানৰ জৰিয়তে 24 ঘণ্টাৰ ভিতৰত যদি অসম আৰক্ষীয়ে সেই দুষ্কৃতিকাৰীক গ্ৰেপ্তাৰ কৰিব নোৱাৰে বা চিনাক্ত কৰিব নোৱাৰে তেনেহ'লে বুজিবলৈ বাধ্য হ'ব যে ইয়াৰ সৈতে ৰাজনৈতিকভাৱে কোনো লোক জড়িত আছিল আপুনি ভাবে ন মইতো 100% চিয়'ৰ ব্যক্তিগতভাৱে খালি আইডেণ্টিফাই হ'বলৈ বাকী আছে মানুহজন প্ৰস্তুতি পৰাশৰ ডাঙৰীয়ানীৰ বিষয়টো ৰাজনৈতিক দলৰ তেওঁলোকৰ নিজৰ ছাইড ব্যৱহাৰ কৰি পেলাই বেয়া শব্দ কৈছে এইটো তেওঁলোকে সেইটোত মাৰ খাই এইটো চুৰকৈ কৰিছে এইটো কোনো সন্দেহ নাই কিন্তু মোৰ এটা কথা লামডিংবাসীলৈ মোৰ ৰিকুৱেষ্ট থাকিব যে লামডিংবাসীৰেই এতিয়া অগ্নি পৰীক্ষা জুবিন গাৰ্গৰ অনুষ্ঠানটো তেওঁলোকে কেনেধৰণে পৰিচালনা কৰে আৰু
এজন বা দুজন বা কেইজনমান মানুহে সমগ্র লামডিঙক গোটেই অসমত অপমানিত করা কথা কৈছে আৰু বা তেওঁলোকে এটা বেলেগ পরিবেশ তৈয়ার করার কথা কৈছে। এইটো লামডিঙৰ মানুহৰ পরীক্ষার কথা আহি পৰিছে। লামডিঙত থকা বঙ্গভাষী অসমীয়া প্রত্যেকগৰাকী বঙ্গভাষী অসমীয়াক মই অনুরোধ জানাম যে আপোনালোকৰ দায়িত্ব যে অসমৰ ভাষা কলা সংস্কৃতিক যদি আপোনালোকে ভাল পায় তেতিয়া হলে তেনে ধরনের করা মন্তব্য করা মানুষ যদি আপোনালোকৰ দৃষ্টিত আছে আপোনালোকে পুলিশক জনাব লাগে ইমিডিয়েটলি। আৰু মই অসম চৰকাৰক অনুরোধ করিম আপোনালোকক কিয় ইমান সময় লাগিছে, কিয় ইমান দেরি লাগিছে সেই মানুষজনক এরেস্ট করিবর কারণে? আপোনালোকর কোনো হেৰি নাই নেকি, পুলিশ বিভাগ নাই নেকি, আপোনালোকর সিক্রেট এজেন্সি নাই নেকি? আপোনালোকে এটা সময়ত এই পুলিশ বাহিনীয়ে অসমত এটা ঠিক আছে বুঝছি সংগঠন দুটা করে তেওঁলোকে তেওঁলোকক ইটোয়ে সেইটো হত্যা করবলৈ উচতোৱা রড এটা ঠিক আছে বুঝছি পুলিশ বিভাগে এই অনুষ্ঠান সময়ের ভিতর ব্যবস্থা এই অনুষ্ঠানত যদি অজয় পাই মই সুধিম অজয় ভালকে অলপ কব পাৰিব যে অনুষ্ঠানত যে দর্শকসকলক গেটতে জনাও বিশেষকৈ বঙালী ভাষী দর্শকসকলক জনাও যে জুবিনে বিভিন্ন বিহু মঞ্চত অসমীয়া গীত গাই থাকার মাঝে মাঝে বঙালী গীতও পরিবেশন করে, কিন্তু অসমীয়া মঞ্চত যত অসমীয়া লোক আছে যত বঙ্গভাষী লোক নাই সম্পূর্ণ অসমীয়া ভাষী লোক আছে সেই মঞ্চতো জুবিন গার্গে বঙালী গীত পরিবেশন করে আর সেই গীত তেওঁ হিট গীত বুলি কয়। আর জুবিনক কিয় বঙালী গীত বুলি কলো, জুবিনে কৈছে নাই মোৰ এইটো হিট গীত গতিকে মই গান গাম, গতিকে জুবিন বঙালী বিদ্বেষ নহয়, জুবিনক বঙালী বিদ্বেষ সাজিবলৈ চেষ্টা চলাইছে জুবিন গার্গে, অথচ মঞ্চত নিজেই কোনো অনুরোধ করার পূর্বে নিজে বঙালী গীত পরিবেশন এই বছৰৰ কথা কোৱা হলে মই আগতে কৈছো অজয় এনে ঘটনা বহুবার হয়েছে ডেফিনেটলি হয়েছে। আর সদায় মানে যিয়ে নহক যে পূজায় হোক বিহুয়ে হোক যিকোনো অনুষ্ঠানত হিন্দি গীত যদি গায় বেঙ্গলী গীত দুটা গাব অসমীয়া গীত সব ভাষার গীত গায়, ইভেন মানে এতিয়া আর জুবিন গার্গে ইমান বেশি ভাষার গীত গাইছে আর কোনো ভাষাক লৈ বা কোনো জাতিক লৈ এইবিলাক কেতিয়াও মানে এইবিলাক ভাব প্রকাশ নকৰে। তেওঁ মতে যে কি যি ভাষাত গান গাইছে আজি যদি বেলেগ এটা ভাষা যে বেঙ্গলী ভাষা নহয় আজি সাউথ ইন্ডিয়ান ভাষা যদি কিবা এটা গান যদি হিট হয় সেইটো গাব, সেইটো গান তেওঁ সেইটো কোনো নাই আর বেঙ্গলী বেছি ভাল পায় বেঙ্গলী কয় বেছি ভাল পায়। এটা বাহি গীতটো যেটা মই পাইছো মই দুই তিন বাজে বাহি গাবলৈ গাও তার সেকেন্ড অন্তৰত তো বঙালী গীতটো লৈ গুছি যায় যে কাৰণে বারে বারে কতে হিরুদায় আসলে বাহি গীতটো অরিজিনাল বঙালী গীতটোহে লিখিছিল, বঙালী ভাষাতে লিখিছিল, জুবিনে বঙালী গীতটোহে সুর কৰিছিল, পিছতে তাক অসমীয়ালৈ রূপান্তর কৰিছিল। গতিকে সেইজন জুবিন গার্গক বঙালী বিদ্বেষ সজাবলৈ চেষ্টা চলোৱাটো কোনে চেষ্টা চলাইছে সেইটোক চিনাক্তকরণ করাটো অতিকৈ প্রয়োজন। আর আপনি জানে যে মিশন চাইনাখন যেতিয়া বনাইছিলে যে মই বেঙ্গলীটো ডাব কৰিম তেনেকুৱা কৈছে যে তেওঁ এইবিলাক কোনো ধৰণৰ নাই, কিন্তু এটাই কথা তেওঁ স্পষ্ট কৈছে যে অসমখনক কেতিয়াও মানে সংকটত ভুগিব নিদিওঁ, অসমখনৰ অস্তিত্ব রক্ষা কৰাৰ স্বার্থত সদায় যে গোটেই অসমৰ লগত জুবিন গাৰ্গ সদায় আছে সেইটোৱে কথা। জুবিদা কিবা ক'ব কম এটাই কম, যেতিয়া এই ফালি দিম জুবি পিন্ধাম বুলি কৈছে তেতিয়া পাব্লিকৰ চিয়ৰটো শুনা পাইছোঁ, পাব্লিকৰ ছাপোৰ্ট আছে মানে কি এইটো কথা ছাপোৰ্ট নাই, জুবিনে কিবা কৈছে সেইখিনি ভুল হৈছে বুলিও কৈছে, ফালি দিয়াটো ডেফিনেটলি চেণ্টাৰটো মানে মানুহ ৰাইজৰ আগত কোৱা কথা না, কিন্তু জুবিনৰ পিছত ইমান মানুহ আছে গতিকে জুবিনে যি কয় সেই মানুহ ৰাইজৰ কাৰণে কয়। আৰু মই প্ৰকাশ কৰোঁ জুবিনে হেৰি কৰিব নাজানে আচলতে মানে কথাবিলাক খোলা খুলিকে কৈ দিয়ে, মনটো বেয়া খোলা খুলি এক্সেক্টলি সেইটোৱে মোৰ ফালৰ পৰা এটাই কওঁ, মই লামডিং প্ৰশাসনক অনুৰোধ জনাইছোঁ যাতে 20 তাৰিখটো অসমীয়া জাতিৰ আর বঙালি জাতির একটা সুন্দর দিন হয় আর যাতে কোনেও আর ফেসবুকতে হোক বা কবাৰত হোক জুবিন গাৰ্গৰ বিরুদ্ধে বা কোনো অসমীয়া শিল্পীর বিরুদ্ধে যেনেকুৱা ধৰণৰ কথা নকয় আর অসমীয়া শিল্পীৰ অধিকার আছে অসমৰ ৰক্ষাৰ স্বার্থ তেওঁলোকে মাত মাতিব, আমি সকলোৱে মাত মাতি আহিছো মাত মাতি যাম, আর কোনেও যাতে দ্বিতীয়বার এনেকুৱা ভুল নকৰে আর যদি ভুল কৰে এবাৰ কিন্তু আমি ৰেহাই নিদিওঁ। এইখিনি প্ৰশ্ন আছে মই ৰেহাই দিবলৈ ইমান দূৰলৈ নাযাওঁ কাৰণ কোন দোষী আমি গম পোৱা নাই। ডক্টৰ গোস্বামী যে গীতৰ কোনো ভাষা নাথাকে, আমি গীত যেতিয়া শুনো মই নিজে অসমীয়া গীতৰ লগত মই অধিকাংশ বঙালী গীতেই শুনো, হয় দুই এটা শব্দ বুজি নাপাওঁ, গান শুন সুৰ শুনি শুনি ভাল লাগে, শব্দ শুনি ভাল লাগে, এতিয়া সেই সুৰাকাৰজন সেই গীতিকাৰজন সেই কণ্ঠশিল্পীজনক এতিয়া বঙালী অসমীয়ালৈ ৰাজনীতি কৰিবলৈ ইয়াতকৈ নিকৃষ্ট ঘটনা কি হ'ব পাৰে? হয় এইটোৱে আচলতে এইটোৱে দৰকাৰী কথা যে এই নিকৃষ্ট ৰাজনীতিৰ মাজত এটা কৈছোঁৱে যে আগতে মই কৈছোঁ যে এই নিকৃষ্ট ৰাজনীতিৰ মাজত কিবা হিডিন এজেণ্ডা থাকে, এই হিডিন এজেণ্ডা লৈ পেলাই যেতিয়া কামবিলাক কৰে তেতিয়াই এনেকুৱা ধৰণৰ কামবিলাক আহে, গতিকে কোনোবাই হয়তো এই যিটো ইছ্যু সেই ইছ্যুটো ডাইভাৰ্ট কৰিবৰ কাৰণে তেনেকুৱা ধৰণৰ গীতিকাৰ তেনেকুৱা ধৰণৰ সংগীতজ্ঞ তেনেকুৱা ধৰণৰ অসমৰ জাতীয় সম্পদ জুবিন গাৰ্গক লৈ পেলাই খেলাটো খেলিব যিবিলাক মানে মানে পপুলাৰ বহুত খেলাটো খেলিব ওলাইছে, কিন্তু দুৰ্ভাগ্যৰ কথা যে তেনেকুৱা খেলাক আমাৰ যিখিনি সুস্থ নাগৰিক
সেই অসমীয়া হোক বঙালী ভাষী হোক সকলো তেওঁলোকে সেই সুস্থ নাগরিকসকলে সেই যিখিনি কুপ্রচেষ্টা সেই প্রচেষ্টা সফল হবলৈ দিব নিদিব। মই আটাইকেইজন অতিথিক ধন্যবাদ জানাইছো, মই অনুষ্ঠানৰ পৰা বিদায় লব লাগিছো, কিন্তু বিদায় লোৱাৰ পূৰ্বে লামডিংবাসীক অনুৰোধ জনাইছো, লামডিংবাসীয়ে নিজকে দেখুৱাওক যে 20 তাৰিখে এনে এখন ফাংচন পাতি দেখুৱাওক যিখন ফাংচন এই বহাগ বিহুত জুবিনে যিমানবোৰ অনুষ্ঠান পৰিৱেশন কৰিলে আটাইতকৈ যাতে বেছি ভাল অনুষ্ঠান হয়। জুবিন গাৰ্গক অনুৰোধ সেই অনুষ্ঠানত যাতে জুবিনে যদি সুন্দৰভাৱে গীত পৰিৱেশন কৰে, দৰ্শকলৈ যদি হিলদল ভাঙি এইখন সভালৈ আহক, এইখন মিটিঙলৈ আহক, আপোনালোকে প্ৰমাণ কৰি দেখুৱাওক যে আমি বঙালী নহয়, আমি অসমীয়া নহয়, অসমীয়া বঙালী সেই বিদ্যা, আমি শিল্পীক ভাল পাওঁ, আমি গান শুনি ভাল পাওঁ, আমি জুবিনক ভাল পাওঁ, সেইটো প্ৰতিপন্ন কৰিব লাগিব। 20 মে'ত লগ লামডিংবাসীক আহ্বান, আপোনালোক আহক, আমি সকলোৱে এই অনুষ্ঠান সম্প্ৰচাৰ কৰিবলৈ চেষ্টা চলাম যাতে লামডিংবাসীয়ে সমগ্ৰ অসমক দেখুৱাই দিয়ে কোনো দুষ্কৃতিকাৰীয়ে আমাৰ মাজত ভেদাভেদৰ সৃষ্টি কৰিব নোৱাৰে। এই আহ্বানৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্ৰি।